ভিডিওখন স্কিপ নকৰাকৈ গোটেই ভিডিওখন চাব, আপোনালোকক এতিয়া দেখাম ধুনীয়া এটা গেছ ইণ্ডাষ্ট্ৰি আসামৰ মাজত। সেইটো হ'ল মোৰ নয়ত, আপোনালোকক ভিতৰত যাই হেনা দেখাম কিমান মেচিং, ডাঙৰ ডাঙৰ মেচিং দি হেনা কেনেকৈ গেছ বনাই আছে সেইবিলাক আপোনালোকক দেখাম। আপোনালোকে চাব কেনেকৈ গেছ বনাই আছে, সেইটো আপোনালোকক দেখাম। এইচপি গেছ ইণ্ডাষ্ট্ৰি চাইছোঁ, আপোনালোকক এইচপি গেছ ইণ্ডাষ্ট্ৰি দেখাই আছোঁ। চাওক কিমান ধুনীয়া আৰম্ভ হৈছে, এতিয়া এতিয়ালৈকে উদ্বোধনি কৰা নাই। চাওক কিমান ধুনীয়া ধুনীয়া, কিমান ভাল লাগিছে। চাওক এতিয়া আপোনাৰ এতিয়া আপোনাৰ গেছ বনোৱা হ'ব, এইচপি গেছ ৰন্ধন গেছ বুলি কয়। চাওক কিমান ধুনীয়া লাগে, কিমান ধুনীয়া গেছ ইণ্ডাষ্ট্ৰি ভিতৰত কিমান ধুনীয়া ধুনীয়া লাগছে। চাওক এইটো হ'ল এইচপি গেছ ফাইভন কেয়াৰ। চাওক ইমান ধুনীয়াকৈ বনাই আছে গেছ ইণ্ডাষ্ট্ৰি। চাওক আপোনালোকক ভিতৰত যাই সেনেকৈ দেখাই আছোঁ, কিমান ধুনীয়া লাগছে। চাওক মানুহবিলাকে কাম কৰি আছে, ইমান ধুনীয়া। চাওক ইমান ডাঙৰ এৰিয়া, এইটো হ'ল গেছ ইণ্ডাষ্ট্ৰি। মানুহবিলাকে কাম কৰি আছে, আপোনালোকক ইমান ক্লিন ঠাই যাওক ভিতৰতে সোমাইছোঁ। ইমান ডাঙৰ গেছ ইণ্ডাষ্ট্ৰিটো এইচ পি গেছ, ইমান ধুনীয়া ধুনীয়া ঠাই। চাওক গেছ উদ্বোধন কৰা হয়, এইটো হ'ল মৰণয়ত, আপোনালোকক দেখাই আছোঁ মৰণাই নতুন গেছ দান আৰম্ভ হৈছে। চাওক ইমান ডাঙৰ ডাঙৰ, চাওক মোৰ লগত অলপ কথা কওক, কিমান দিন হ'ল? তিনিমাহ হৈছে না, ষ্টাৰ্ট হোৱা নাই না, ষ্টাৰ্ট হৈছে, উদ্বোধন হৈছে না, কিমান দিন হ'ল? দুইমাহ হ'ল। দুইমাহ হ'ল না, অঁ। কি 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 ধৰণৰ গেছ বনোৱা হয়? এটাই গেছ, এটাই গেছ না, ৰন্ধন গেছ। চাওক এতিয়া ৰন্ধন গেছ তৈয়াৰী কৰা হয়, তিনিমাহ হ'ল আৰম্ভ হৈছে। চাওক আপোনালোকৰ ৰন্ধন গেছৰ আমাৰ ভাৰতত উদ্বোধনী হৈ আছে, সেইটো হ'ল গোৱালপাৰা ডিষ্ট্ৰিক্টত। চাওক কিমান ধুনীয়া ধুনীয়া ঠাই। চাওক ৰন্ধন গেছ, চাওক কিমান গেছ তৈয়াৰী কৰা হৈছে, এইটো পাইপ হ'ল, ইমান ধুনীয়া ধুনীয়া পাইপ। চাওক ইমান ভাল লাগে, চাওক ইমান ধুনীয়া, ইমান ক্লিন ঠাই। চাওক আপোনালোকে আপোনালোকক গোটেইখিনি ঠাই দেখাই আছোঁ, আপোনালোকক চাওক এইটো হ'ল ৰন্ধন গেছৰ ইণ্ডাষ্ট্ৰি, কিমান ধুনীয়াকৈ বনাই আছে। চাওক ইমান কৰোৰ টকাৰ বাজেট, এইটো চাওক আপোনালোকে গেছ বনোৱা হয়, ইমান ক্লিন ঠাই। চাওক ইমান ক্লিন ঠাই পাইছোঁ আমি এতিয়া, ইমান ধুনীয়াকৈ মানে গেছ বনাই আছে। চাওক ইয়াতে এইবিলাক গেছ তৈরি করে, সব ধুয়ে ধুয়ে মেশিন
আপোনালোকক এতিয়া গেছ ইণ্ডাষ্ট্ৰি দেখাই আছোঁ। চাওক কিমান ডাঙৰ ডাঙৰ মেচিন মেচিনেৰে তৈরি কৰি আছে গেছবিলাক। এইটো হ'ল মোৰ নয়ন গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ভিতৰত। চাওক কিমান ডাঙৰ গেছ ইণ্ডাষ্ট্ৰি, চাওক গোটেই ঠাই আপোনালোকক দেখাই আছোঁ। চাওক এইবিলাক কাৰেণ্ট তৈরি কৰি আছে গেছ ইণ্ডাষ্ট্ৰি। চাওক ঠাই কিমান ধুনীয়াকৈ বনাই আছে গেছ ইণ্ডাষ্ট্ৰি। চাওক ইমান ভাল লাগছে। চাওক ইমান ডাঙৰ গেছ ইণ্ডাষ্ট্ৰি, চাওক গেছ তৈরি কৰি আছে ইয়াতে। চাওক ইমান ক্লিন ঠাই, চাওক